নমস্কাৰ বন্ধু বান্ধৱীসকল আগন্তুক হ'বলগীয়া ADRE আৰু আসাম পুলিচৰ এক্সামৰ বাবে গুৰুত্বপূৰ্ণ জিকে নতুন এটা ভিডিঅ' লৈ আহিছোঁ মোৰ আগৰ জিকে ভিডিঅ'সমূহ যদি আপোনালোকে চোৱা নাই ভিডিঅ' তলতে ডেছক্ৰিপশ্যনতে তাৰ প্লেলিষ্টৰ লিংকটো দি ৰাখিম তাত গৈ আপোনালোকে সেই ভিডিঅ'সমূহ চাই ল'ব পাৰিব ইয়াৰ আগৰ ভিডিঅ'টোত আপোনালোকক এইটো প্ৰশ্ন সোধা হৈছিলে যে প্ৰসিদ্ধ উমানন্দ মন্দিৰ কেতিয়া নিৰ্মাণ কৰা হৈছিল এই চাৰিটা অপশ্যনৰ ভিতৰত শুদ্ধটো হৈছে অপশ্যন নম্বৰ A 1694 যিসকলে ইয়াৰ শুদ্ধটো কমেণ্ট কৰিছে তেখেতলোকলৈ ধন্যবাদ মন কৰিবলগীয়া কথা যে উমানন্দ মন্দিৰ আহোম স্বৰ্গদেউ গদাধৰ সিংহ নিৰ্দেশ মতে 1694 চনত গড়গয়া সন্ধিকৈ বৰফুকনে নিৰ্মাণ কৰাইছিল কোৱেশ্যনটো মনত ৰাখিব প্ৰসিদ্ধ উমানন্দ মন্দিৰ কেতিয়া নিৰ্মাণ কৰা হৈছিল 1694 চনত নিৰ্মাণ কৰা হৈছিল এতিয়া আজি আমাৰ ভিডিঅ'টোলৈ আগবাঢ়িছোঁ আজি আমাৰ প্ৰথমটো প্ৰশ্ন হৈছে সেউজগৃহ গেছ হিচাপে কাক জনা নাযায় ইয়াৰ অপশ্যনসমূহ হৈছে কাৰ্বন ডাই অক্সাইড মিথেন নাইট্ৰজেন অক্সাইড আৰু হাইড্ৰজেন এই অপশ্যনসমূহৰ ভিতৰত শুদ্ধটো হৈছে অপশ্যন নম্বৰ ডি হাইড্ৰজেন সেউজগৃহ গেছ হিচাপে হাইড্ৰজেন গেছক জনা নাযায় নেক্সট কুৱেশ্যন নম্বৰ 2 গোপীনাথ বৰদলৈক লোকপ্ৰিয় উপাধি কোনে প্ৰদান কৰিছিল ইয়াৰ অপশ্যনসমূহ হৈছে জৱাহৰলাল নেহৰু মহাত্মা গান্ধী তৰুণ ৰাম ফুকন জয়ৰাম দাস দুলাটৰাম এই অপশ্যনসমূহৰ ভিতৰত শুদ্ধটো হৈছে অপশ্যন নম্বৰ ডি জয়ৰাম দাস দুলাটৰাম গোপীনাথ বৰদলৈক লোকপ্ৰিয় উপাধি জয়ৰাম দাস দুলাটৰামে দিছিল নেক্সট কুৱেশ্যন নম্বৰ 3 ভাৰতৰ সৰ্বোচ্চ হ্ৰদ কোনটো ইয়াৰ অপশ্যনসমূহ হৈছে চুলামু হ্ৰদ চিল্কা হ্ৰদ ডাল হ্ৰদ আৰু লোকটক হ্ৰদ এই অপশ্যনসমূহৰ ভিতৰত শুদ্ধটো হৈছে অপশ্যন নম্বৰ এ চুলামু হ্ৰদ ভাৰতৰ সৰ্বোচ্চ হ্ৰদটো হৈছে চুলামু হ্ৰদ নেক্সট কুৱেশ্যন নম্বৰ 4 ভাৰতীয় কুস্তি মহাসংঘ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত ইয়াৰ অপশ্যনসমূহ হৈছে নতুন দিল্লী মুম্বাই চণ্ডীগড় আৰু গুৱাহাটী এই অপশ্যনসমূহৰ ভিতৰত শুদ্ধটো হৈছে অপশ্যন নম্বৰ এ নতুন দিল্লী ভাৰতীয় কুস্তি মহাসংঘ মুখ্য কাৰ্যালয় নতুন দিল্লীত অৱস্থিত নেক্সট কুৱেশ্যন নম্বৰ 5 সাহিত্য একাডেমী বঁটা কোন বছৰত আৰম্ভ কৰা হৈছিল ইয়াৰ অপশ্যনসমূহ হৈছে 1948 1949 1954 আৰু 1953 এই অপশ্যনসমূহৰ ভিতৰত শুদ্ধটো হৈছে অপশ্যন নম্বৰ চি 1954 সাহিত্য একাডেমী বঁটা 1954 চনত আৰম্ভ কৰা হৈছিল জ্ঞানপীঠ বঁটাৰ পাছত সাহিত্য একাডেমী বঁটা ভাৰত চৰকাৰৰ দ্বিতীয় সৰ্বোচ্চ সাহিত্য সন্মান এইটো এটা খুবেই গুৰুত্বপূৰ্ণ প্ৰশ্ন মনত ৰাখিব মোৰ এই ভিডিঅ'টো যদি আপোনালোকে ইমানখিনিলৈকে চাই আছে তেনেহ'লে ভিডিঅ'টো এটা লাইক কৰি চেনেলটো যদি এতিয়া ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ল'ব প্ৰতিদিনে এনেধৰণৰ আপডেটসমূহ পাই থাকিব নেক্সট কুৱেশ্যন নম্বৰ 6 অসমীয়া ভাষাত সাহিত্য একাডেমী বঁটা 2023 কোনে লাভ কৰিছে ইয়াৰ অপশ্যনসমূহ হৈছে মনোজ কুমাৰ গোস্বামী প্ৰণৱজ্যোতি ডেকা ৰশ্মি চৌধুৰী আৰু ৰতীন্দ্ৰনাথ গোস্বামী এই অপশ্যনসমূহৰ ভিতৰত শুদ্ধটো হৈছে অপশ্যন নম্বৰ বি প্ৰণৱজ্যোতি ডেকা তেখেতৰ চুটি গল্পটোৰ নাম হৈছে শ্ৰেষ্ঠ গল্প কুৱেশ্যনটো ভালদৰে মনত ৰাখিব অসমীয়া ভাষাত সাহিত্য একাডেমী বঁটা 2023ত কোনে পাইছিলে প্ৰণৱজ্যোতি ডেকাই আৰু তেখেতৰ চুটি গল্পটোৰ নাম হৈছে শ্ৰেষ্ঠ গল্প নেক্সট কুৱেশ্যন নম্বৰ 7 বড়ো ভাষাত সাহিত্য একাডেমী বঁটা 2023 কোনে লাভ কৰিছে ইয়াৰ অপশ্যনসমূহ হৈছে মনীশ্বৰ দেউমাৰী ৰশ্মি চৌধুৰী নন্দেশ্বৰ দৌমাৰী মনোজ কুমাৰ গোস্বামী ইয়াৰ ভিতৰত শুদ্ধটো হৈছে অপশ্যন নম্বৰ চি নন্দেশ্বৰ দৈমাৰী বড়ো ভাষাত সাহিত্য একাডেমী 2023 বৰ্ষত নন্দেশ্বৰ দৈমাৰীয়ে লাভ কৰিছিল তেখেতৰ চুটি গল্পটিৰ নাম আছিলে জিউ চাফাৰনি দাখোন নেক্সট কুৱেশ্যন নম্বৰ 8 নিম্নলিখিত কোনখন দেশক নীল নদী উপহাৰ বুলি কোৱা হয় ইয়াৰ অপশ্যনসমূহ হৈছে ইথিওপিয়া এৰিট্ৰিয়া দক্ষিণ চুডান আৰু ইজিপ্ত এই অপশ্যনসমূহৰ ভিতৰত শুদ্ধটো হৈছে অপশ্যন নম্বৰ ডি ইজিপ্ত দেশক নীল নদী উপহাৰ বুলিও কোৱা হয় মনত ৰাখিব নেক্সট কুৱেশ্যন নম্বৰ 9 সমতা অধিকাৰ অধীনত কিমানটা অনুচ্ছেদ আছে ইয়াৰ অপশ্যনসমূহ হৈছে 2 3 5 4 ইয়াৰ ভিতৰত শুদ্ধটো হৈছে অপশ্যন নম্বৰ চি 5টা সমতা অধিকাৰ অধীনত 5টা অনুচ্ছেদ আছে 14 15 16 17 আৰু 18 নং অনুচ্ছেদ হৈছে মৌলিক অধিকাৰ সমতাৰ অধিকাৰৰ অন্তৰ্গত 5টা অনুচ্ছেদ নেক্সট কুৱেশ্যন নম্বৰ 10 তলৰ কোন চনৰ ব্ৰিটিছসকলে অসমত দাস প্ৰথা বিলুপ্তি ঘটাইছিল
ইয়াৰ অপশ্যনসমূহ হৈছে 1843, 1857, 1860 আৰু 1863। এই অপশ্যনসমূহৰ ভিতৰত শুদ্ধটো হৈছে অপশ্যন নম্বৰ এ 1843। 1843 চনত ব্ৰিটিছসকলে অসমত দাস প্ৰথা বিলুপ্তি ঘটাইছিল। আজি আপোনালোকলৈ আগবঢ়োৱা প্ৰশ্নটো হৈছে অসমৰ কোনটো বিদ্ৰোহক অসমৰ জালিৱানাৱালাবাগ গণহত্যা বুলি কোৱা হয়? ইয়াৰ অপশ্যনসমূহ হৈছে ফুলগুৰি ধাবা, ৰঙিয়া বিদ্ৰোহ, পথৰুঘাটৰ ৰণ আৰু ভাৰত আন্দোলন। এই চাৰিটা অপশ্যনৰ ভিতৰত শুদ্ধটো কোনটো হয় আপোনালোকে কমেণ্ট কৰি জনাব। আজিলৈ এই ভিডিঅ'টোত ইমানখিনি আছিলে। যদি ভিডিঅ'টো চাই ভাল পালে ভিডিঅ'টো এটা লাইক কৰি দিব আৰু বন্ধু বান্ধৱীসকলৰ মাজতো ভিডিঅ'টো শ্বেয়াৰ কৰি দিব। আৰু এনেধৰণৰ প্ৰশ্নসমূহ প্ৰতিদিনে পাই থাকিবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব। আজিলৈ মই ৰাজাৰ বিদায় লৈছোঁ। পুনৰ লগ পাম নতুন এটা ভিডিঅ'ত। ধন্যবাদ। জয় আই অসম।